সকলকে নতুন এটা ব্লগলৈ স্বাগতম জানালো। আৰু ফ্ৰেণ্ডছ, আজি হৈছে দীপাৱলী, তো সকলোকে মোৰ ফালৰ পৰা হেপী দীপাৱলী। আৰু এইবাৰ দেৱালীত কেনেকুৱা হৈছে, পুৰা বৰষুণ, এতিয়ালৈকে বৰষুণ দি আছে। মই তিতি তিতিয়ে ব্লগটো বনাইছোঁ আৰু এতিয়া আমাৰ কলগছ ৰুব ধৰিছে, ৰুব মানে ফুটিব। এইফালে আমাৰ প্ৰস্তুতি চলি আছে বৰষুণত, বহুত হেৰি শিল আছে না, পাত কাট পাই লাগছিল, সেইটো কাটি দিব লাগছিল। A few moments later. এতিয়ালৈকেও বৰষুণ কমাই নাই, লাই মানে চাকি জ্বলাবই পৰা নাই, আমি পুৰা বৰষুণ, চবফালে বৰষুণ, লাইটকেইটা জ্বলি আছে, তাৰ বাহিৰে বেলেগ একোৱে নাই, আৰু এইফালে চব পুৰা আন্ধাৰ, কাৰণ হৈছে বৰষুণ। হেপী দিৱালী, কি দূৰত গৈছে, তো আজি নেক্সট ডে, আৰু নেক্সট ডে পুৰা বৰষুণ। আমাৰতো কলগছ মানে ভাঙিয়ে গ'ল বৰষুণৰ কাৰণে, এতিয়া আমাৰ কলগছ ভাঙি পৰিল এদিনতে। আৰু এইফালেও লাইট নাই, জাষ্ট অকণমান লাইন মানে অকণমান বৰষুণ কমিছে, তো কোনোবাই কোনোবাই চাকি লগাইছে নেকি তাকে চাব আহিছোঁ বাহিৰত। আপোনালোকেতো একো দেখাই নাই মোৰ হাতখন, এয়া কিনকিনিয়া বৰষুণত, অ' এইফালে চাকি জ্বলাইছে, নেহি হে নেহি হে, বৰষুণে বৰবাদ কৰি দিলে এইবাৰ দেৱালী, বহুত বেছি বেয়া লাগিছে, উপায়টো নাই। এইবাৰ বাৰু ৰাস কি কৰে, ৰাসতো যদি এনেকুৱা কৰে, অ' এম জি কি হ'ব। এইবাৰতো আমি দেৱালী পালন কৰিব নোৱাৰিলোৱে, কিন্তু আমাৰ টিকলিজনীয়ে আছিলে অসমৰ বাহিৰত, যিহেতু চণ্ডীগড়ত আছিলে, সেইকাৰণে তাইৰে দুটামান ক্লিপ দি দিলোঁ, যিহেতু আমি ভালদৰে পালন কৰিব নোৱাৰিলোঁ, তাই যিখিনি পাৰে কৰিছে, তো আপোনালোকক অকণমান দেখাই দিলোঁ, লগতে ভিডিঅ'টো এণ্ড কৰি দিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব, তো আজি কেনে বাই বাই। Good job.